নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল মই পলাশ আৰু তোমালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ আমি এইটো ভিডিঅ'ত আলোচনা কৰিম ক্লাছ 9 অসমীয়া কিতাপৰ 5 নম্বৰৰ পাঠ মুৰ দেশ নামৰ তোমালোকৰ যিটো পাঠ আছে পাঠটোৰ যিমানকেইটা পাঠভিত্তিক প্ৰশ্ন আছে সকলো প্ৰশ্নৰ উত্তৰ সম্পৰ্কে আজিৰ আমি এইটো ভিডিঅ'ত ডিছকাশ্যন কৰিম। আৰু ছাত্ৰ-ছাত্ৰীসকল এই প্ৰশ্নোত্তৰখিনি আমাক প্ৰস্তুত কৰি দিছে লখিমপুৰ জিলাৰ নীলোৎপল হাজৰিকাই। গতিকে নীলোৎপল হাজৰিকালৈ মই মোৰ ভিডিঅ'ৰ পৰাই বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। ওকে ছাত্ৰ-ছাত্ৰীসকল ব'লা আমি এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মই তোমালোকক প্ৰশ্নৰ উত্তৰটো কোৱাৰ লগে লগে প্ৰশ্নটোৰ উত্তৰটোৱে আচলতে কি কথা বুজাইছে সেই কথাখিনিও তোমালোকৰ আগত ক'বলৈ চেষ্টা কৰিম। 1 নম্বৰ প্ৰশ্ন হৈছে হীৰেণ ভট্টাচাৰ্যৰ জন্ম ক'ত হৈছিল, নতুবা হীৰেণ ভট্টাচাৰ্যৰ ক'ত জন্ম হৈছিল। অ'কে, উত্তৰত লিখিবা হীৰেণ ভট্টাচাৰ্যৰ যোৰহাটত জন্ম হৈছিল, নতুবা হীৰেণ ভট্টাচাৰ্য যোৰহাট জিলাত জন্মগ্ৰহণ কৰিছিল। তোমালোকে নিজে যিমান দূৰ সম্ভৱপৰ হয় আৰু তোমালোকে কি কৰিবা প্ৰশ্নটোৰ উত্তৰ অকণমান শুৱলাকৈ লিখিবলৈ চেষ্টা কৰিবা। যদি এটা শব্দত প্ৰকাশ কৰা বুলি দিয়ে তেতিয়াহে কেৱল মাত্ৰ এটা শব্দত প্ৰকাশ কৰিবা। যদি চমু প্ৰশ্নৰ উত্তৰ বুলি লিখে তেনেহ'লে তোমালোকে অকণমান সজাই পৰাই লিখিবা। ইয়াত দেখিছানে হীৰেণ ভট্টাচাৰ্যৰ জন্ম ক'ত হৈছিল, তোমালোকে উত্তৰত এনেকুৱা ধৰণে লিখিবা যে হীৰেণ ভট্টাচাৰ্য যোৰহাট জিলাত জন্মগ্ৰহণ কৰিছিল, এনেকুৱা ধৰণে তোমালোকে লিখিবা। নেক্সট প্ৰশ্ন, হীৰেণ ভট্টাচাৰ্যই সম্পাদনা কৰা দুখন কাকতৰ নাম লিখা। উত্তৰত লিখিবা হীৰেণ ভট্টাচাৰ্যই সম্পাদনা কৰা দুখন কাকতৰ নাম হৈছে চিত্ৰবন আৰু মনন। নেক্সট প্ৰশ্ন, দেশৰ প্ৰতিটো পুৱাই কবিৰ বাবে কি লুকাই আনিছে। উত্তৰত লিখিবা দেশৰ প্ৰতিটো পুৱাই কবিৰ বাবে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ লুকাই আনিছে। এইকেইটা আছিল তোমালোকৰ খুব শ্বৰ্ট প্ৰশ্ন। এতিয়া তোমালোকৰ আটাইতকৈ যিটো মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন সেই প্ৰশ্নটোৰ ওপৰত আমি আলোচনা কৰিম আৰু সেই প্ৰশ্নটো হৈছে মুৰ দেশ কবিতাটোৰ মূল ভাৱ লিখা। এইটো প্ৰশ্ন তোমালোকৰ পৰীক্ষাত আহিবই, এইটো 100% চিয়'ৰ যে তোমালোকৰ মুৰ দেশ নামৰ কবিতাটোৰ মূল ভাৱ লিখিবৰ কাৰণে পৰীক্ষাত আহিবই। এতিয়া তোমালোকে কেনেকুৱা ধৰণে তাৰ উত্তৰটো লিখিবা আমি এতিয়া তাৰ সম্পৰ্কে আলোচনা কৰিম। আৰু মই তোমালোকক পঢ়াই যোৱাৰ লগে লগে মই তোমালোকক এক্সপ্লেইনো কৰি যাম যে আচলতেনো মুৰ দেশ নামৰ যিটো কবিতাটোনো আচলতে কি আছে, কবিতাটোৰ মূল বিষয়বস্তুটোনো আচলতে কি। আৰু তোমালোকে যদি ভালদৰে বুজি পাই যোৱা তেতিয়া তোমালোকৰ কাৰণে ইজি হ'ব মনত ৰখাবৰ কাৰণে, নহয় জানো। অ'কে, উত্তৰত মন কৰা মুৰ দেশ কবিতাটোৰ মাজেৰে কবিয়ে দেশৰ প্ৰতি প্ৰেমৰ শ্ৰেষ্ঠতা আৰু উৎকৰ্ষৰ প্ৰতিপন্ন কৰিছে। হয়তো ইয়াত তোমালোকৰ যিকেইটা ৱৰ্ডকেইটা অলপ টান লাগিছে, নহয় জানো। এতিয়া শ্ৰেষ্ঠতা নতুবা প্ৰেম নতুবা উৎকৰ্ষ তাৰ মিনিংবিলাক তোমালোকৰ অকণমান টান লাগিছে চাগে, মেবি নালাগিব পাৰে। বাট তোমালোকে যদি এনেকুৱা নিচিনা ৱৰ্ড কিছুমান যদি লিখা এনেকুৱা নিচিনা কিছুমান যদি শব্দৰ সহায়ত তোমালোকে বাক্যটো কমপ্লিট কৰা, বিলিভ মি তোমালোকে ভাল এটা স্ক'ৰ পাবলৈ সক্ষম হ'বা, ভাল এটা নম্বৰ পাবা পৰীক্ষাত, ঠিক আছে। অ'কে, মই তোমালোকক অলপ পঢ়াই লৈছোঁ, পঢ়াই শেষ হোৱাৰ পিছত তোমালোকক বুজাই দিম। কবিৰ প্ৰতিফাকী কবিতাই শ্ৰেষ্ঠতা আৰু গৰিমাৰ জয়গান ঘোষণা কৰিছে। কবিয়ে পোনপটীয়াকৈ নিজৰ দেশক শ্ৰেষ্ঠ বুলি কোৱা নাই যদিও আওপকীয়াকৈ ইয়াৰ প্ৰশংসা কৰিছে। কবিৰ জীৱন যাযাবৰী জীৱন। পৃথিৱীৰ চৌদিশে অৰঙে দৰঙে ঘূৰি তেওঁ দেশসমূহৰ সন্ধান কৰিছে। নিজৰ দেশৰ মাটিৰ পৰা আৰম্ভ কৰা এই যাত্ৰাৰ পথত কবিৰ বহু বন্ধু সহচৰ হৈছে। এই বন্ধুসকলৰ সৈতে বিভিন্ন দেশলৈ কৰা যাত্ৰাত কবিয়ে বিভিন্ন ধৰণৰ অভিজ্ঞতাও লাভ কৰিছে। তেওঁ অন্তৰংগ বন্ধুৰ সৈতে মন খুলি প্ৰাণৰ কথা পাতিছে, ৰং ধেমালি কৰিছে আৰু জীৱনৰ আনন্দ উপভোগ কৰিছে। কেতিয়াবা সমুদ্ৰৰ তীৰত বিশাল পৰিধিৰ উত্ৰাল লহৰৰ দৃশ্য উপভোগ কৰিছে। ইয়াত এটা ৱৰ্ড মিছলিডিং হৈ আছে, সেইটো তোমালোকে মান্য কৰিবা, ঠিক আছে। তোমালোকে ইয়াত পৰিধিৰ বুলি লিখিবা। কেতিয়াবা আকৌ মৰুভূমিৰ বিস্তৃতি বলুকাৰাশিৰ মাজত থকা খেজুৰ গছৰ তলত বহি কেতিয়াবা ওপৰলৈ চাই বিস্ময় বিমুগ্ধ পুলক অনুভৱ কৰিছে। কিন্তু এই আনন্দ, এই বিনোদন কবিৰ বাবে ক্ষন্তেকীয়া, কাৰণ পলকতে কবিৰ যাত্ৰাৰ পৰিসমাপ্তি ঘটিছে আৰু নিজৰ দেশৰ মাটিত উপস্থিত হোৱাৰ লগে লগে ইয়াৰ দ্বাৰা কবিয়ে এই কথাকে প্ৰতিপন্ন কৰিব খুজিছে যে পৃথিৱীৰ অৰঙে দৰঙে ঘূৰি ফুৰিলেও তেওঁ নিজৰ দেশৰ দৰে আন এখন দেশ ক'তো বিচাৰি নাপায়। এইখিনি হৈছে তোমালোকৰ মুৰ দেশ কবিতাটোৰ মূল ভাৱ। এতিয়া আহোঁ আচলতে মূল ভাৱটোতনো আচলতে কি কথা আমাক বুজাব বিচাৰিছে। চোৱা, কবিৰ মতে কবি হীৰেণ ভট্টাচাৰ্যৰ মতে
মোৰ দেশ যিটো কবিতা সেই কবিতাটো তেওঁ এইটো কথা আমাৰ আগত উপস্থাপন কৰিব বিচাৰিছে যে যিমান যি হওক নতুবা নহওক আমাৰ নিজৰ জন্মভূমি নিজৰ দেশখন সবাতোতকৈ প্ৰিয় পাকিস্তানত বৰ্তমান সময়ত দৰকাৰ হ'লে তুমি 1 কেজি আলু এটকাতে নোপোৱা লাগে সেইটো কোনো কথা নহয় কিন্তু তুমি নিজৰ দেশত 100 টকা দিও 1 কেজি আলু খাবলৈ তুমি ৰেডি থাকিবা ইজন্ট ইট এইটো মিছা কথা নেকি সম্পূৰ্ণ সত্য কথা নহয় জানো কাৰণ আমি আমাৰ দেশখনক ভাল পাওঁ নহয় জানো এতিয়া মোৰ দেশ নামৰ যিটো কবিতাটোৰ মাজেৰে কবি হীৰেণ ভট্টাচাৰ্যদেৱে কি কৰিছে তেওঁৰ দেশৰ প্ৰতি থকা তেওঁ যি আবেগ দেশৰ প্ৰতি থকা তেওঁ যি ভালপোৱা সেই ভালপোৱা আমাৰ আগত প্ৰকাশ কৰিছে ইয়াত কবিয়ে কৈছে যে কি কবি এজন যাযাবৰী মানে যিনিকে অকল ঘূৰি ফুৰে নহয় জানো মই এটি যাযাবৰ ধৰাৰ দিহিঙে দিপাঙে লৰি ঢাপৰি নিবিচাৰো নিজা ঘৰ তেনেকুৱা ধৰণে ভূপেন হাজৰিকাৰ দেৱৰ এটা গীতো আছে নহয় জানো এটা গানো আছে অ'কে চ' কবি হীৰেণ ভট্টাচাৰ্যই কৈছে যে কি তেওঁ এজন যাযাবৰ য'ত যি নেকি য'তে ত'তে কেৱল মাত্ৰ ঘূৰিয়ে ফুৰে আৰু তেওঁ তাৰপিছত কৈছে যে কি পৃথিৱীৰ চৌদিশে অৰঙে দৰঙে তেওঁ ঘূৰি ফুৰে কিন্তু তেওঁ সেই মানে পৃথিৱীৰ অৰঙে দৰঙে তেওঁ এখন শ্ৰেষ্ঠ দেশৰ সন্ধানত তেওঁ ঘূৰি ফুৰে কিন্তু নিজৰ জন্মভূমিৰ নিচিনা নিজৰ মাতৃভূমিৰ নিচিনা মানে নিজৰ দেশৰ নিচিনা এডোখৰ ঠাই তেওঁ ক'তো বিচাৰি নাপালে বুজি পাইছা ইয়াত আচলতে ইয়াৰ মূল মন্ত্ৰটো কি তোমালোকক মই আকৌ এবাৰ কৈছোঁ এই কবিতাটোৰ মূল মন্ত্ৰটো হৈছে ভালপোৱা কিহৰ প্ৰতি ভালপোৱা নিজৰ দেশৰ প্ৰতি ভালপোৱা বুজি পাইছা অ'কে যদি বুজি পাইছা ভিডিঅ'টো এটা লাইক কৰি দিবা আৰু কমেণ্টটো কৰি জনাবা যে কি দাদা আমি বুজি পাইছোঁ তেতিয়া মই তোমালোকে যদি তেনেকুৱা ধৰণে কমেণ্ট কৰা তেনেহ'লে তোমালোকৰ বাবে মই আৰু ভিডিঅ' এনেকুৱা ধৰণে বনাবৰ কাৰণে অনুপ্ৰেৰণা পাওঁ অ'কে চ' তাৰপিছত কবিয়ে কৈছে যে কি তেওঁ কি কৰিছে কেতিয়াবা সমুদ্ৰৰ তীৰৰ বিশাল পৰিধিৰ উত্তাল লহৰৰ দৃশ্য উপভোগ কৰিছে তাৰমানে তোমালোকে যদি সাগৰৰ পাৰলৈ কেতিয়াবা যোৱা তেনেহ'লে সাগৰৰ পাৰত ৰখি যদি তোমালোকে বহি পিনে সাগৰখনলৈ চাই থাকা তেতিয়া দেখিবা যে কি ঢৌ এটা আহিব আকৌ ঢৌটো তললৈ নামি যাব আকৌ ওপৰলৈ উঠি আহিব এতিয়া সেইটো যিটো দৃশ্য ন দৃশ্যটো বহুত মনোৰম দৃশ্য হয় বহুত ভাল লাগে সেনেকুৱাবিলাক দৃশ্য চাই নহয় জানো গতিকে তোমালোকে কি কৰিবা যেতিয়া নেকি এই কবিতাটোৰ মূল ভাৱ তোমালোকৰ যদি পৰীক্ষা লিখিবলৈ আহে তেতিয়া এইবিলাক কথা বঢ়াই দিবা যে কি কবিয়ে এনেকুৱা ধৰণে সমুদ্ৰৰ তীৰত ৰৈ পিনে সমুদ্ৰৰ যি বিশালতা সমুদ্ৰৰ যি ঢৌ সেই ঢৌবিলাক চাই আছে ঠিক আছে আৰু আন কেতিয়াবা তেওঁ কি কৰিছে কেতিয়াবা তেওঁ মৰুভূমিৰ মাজৰ যিবিলাক খেজুৰ গছ থাকে তোমালোকে যদি এনেকুৱা ধৰণৰ ফটোবিলাক যদি চোৱা মৰুভূমিৰ ফটো তেনেহ'লে তাত খেজুৰ গছ দেখিবা নহয় জানো এতিয়া কবিয়ে কৈছে যে কি তেওঁ সেই যিবিলাক খেজুৰ গছ মৰুভূমিৰ মাজত থকা বালিয়ৰিৰ মাজত থকা যি খেজুৰ গছ সেই খেজুৰ গছৰ তলত বহিও চাইছে কিন্তু তেওঁ এই আনন্দ সেই মানে নিজৰ দেশৰ প্ৰতি তেওঁ যি ভাল পোৱা ন নিজৰ দেশত তেওঁ যি আনন্দ পায় সেই আনন্দ তেওঁ ক'তো পোৱা নাই আৰু কৈছে যে তেওঁ সাগৰৰ তীৰত গৈ পিনে সাগৰৰ পাৰত গৈ পিনে তেওঁ সাগৰৰ যি ঢৌ চাই পিনে তেওঁ আনন্দ পাইছে কিন্তু সেয়া হৈছে খন্তেকীয়া আনন্দ নহয় জানো অ'কে কবিৰ মতে মানে কবিয়ে এইটো কথা বুজাব বিচাৰিছে যে কি এইটো পোনপটীয়াকৈ নহয় এইটো কবিয়ে কবিতাটোৰ জৰিয়তে এটা মানে পাক লগাই এটা পৰোক্ষভাৱে নহয় প্ৰত্যক্ষভাৱে বুজাইছে আমাক কবিৰ যি ভালপোৱা নিজৰ দেশৰ প্ৰতি যি ভালপোৱা সেই ভালপোৱা কবিয়ে পৰোক্ষভাৱে নহয় ডাইৰেক্ট প্ৰত্যক্ষভাৱে বুজাইছে আমাক বুজি পাইছা অ'কে তাৰমানে কবিয়ে কৈছে যে কি তেওঁৰ নিজৰ দেশতকৈ ভাল তেওঁৰ দৃষ্টিভংগীত আন কোনো ঠাই নাই বুজি পাইছা যিমানে যি নহওক লাগে নিজৰ মাতৃভূমি নিজৰ জন্মভূমি নিজৰ দেশখন সকলোৰে বাবে প্ৰিয় অ'কে বুজি পালা যদি বুজি পালা ভিডিঅ'টো এটা লাইক কৰি দিবা এতিয়া আমি মন কৰিম ব্যাখ্যা কৰাকেইটা 1 নম্বৰ হৈছে অনৈক্যৰ মাজত ঐক্য হৈ বিৰোধৰ মাজত সংহতি সম্ভাৱনা হৈ মই আছোঁ উত্তৰত লিখিবা উক্ত কবিতাফাঁকি আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত হীৰেণ ভট্টাচাৰ্যৰ দ্বাৰা ৰচিত মোৰ দেশ কবিতাটোৰ অন্তৰ্গত কবিয়ে নিজৰ দেশখনৰ প্ৰতি থকা গভীৰ প্ৰেমৰ কথাকেই কবিতাফাঁকিৰ জৰিয়তে প্ৰকাশ কৰিছে পেৰেগ্ৰাফটো চেঞ্জ কৰি লিখিবা আৰু এইখিনি বৰ টান নহয় ঠিক আছে তোমালোকে অলপ মনোযোগ সহকাৰে যদি চোৱা তোমালোকে ইজিলি পাৰিবা আচলতে মোৰ দেশ মানে কি বুজাইছো মোৰ মানে কি মোৰ মানে নিজৰ কথা বুজাইছে আৰু দেশ মানে দেশখনৰ কথা বুজাইছে অ'কে চ' কবিতাটোৰ যি নামটোতে আচলতে অৰ্থটো সোমাই আছে তাত একো চিন্তা কৰিবলগীয়া কথাই নাই অ'কে চ' তাৰপিছত পেৰেগ্ৰাফটো চেঞ্জ কৰি লিখিবা যে কবিয়ে নিজৰ দেশক সেউজী সোণালী কৰিবৰ কাৰণে জীৱনৰ প্ৰতিটো পল নিজৰ দেশৰ মংগলৰ বাবে নিয়োজিত কৰিছে প্ৰতিটো পুৱাই কবিলৈ কঢ়িয়াই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ আৰু প্ৰতিটো সন্ধিয়াই দি যায় বহুতো ফুলৰ মধুৰ সুবাস প্ৰতিটো সন্ধিয়াই আৰু ঋতুৱে কবিক জীৱনৰ আশীৰ্বাদ প্ৰদান কৰে কবিয়ে নিজৰ দেশৰ কৃষক মজদুৰ সকলোৰ সৈতে নতুবা
কবিয়ে নিজৰ দেশৰ কৃষক মজদুৰ সকলৰ সৈতে বা সকলোৰ সৈতে বুলিও লিখিব পাৰা মিলিজুলি থাকিব বিচাৰে এই দেশত বিভিন্ন জনগোষ্ঠী আছে আৰু প্ৰতিটো জনগোষ্ঠীৰ স্বকীয় ৰীতি নীতি ধৰ্ম আৰু বিচাৰধাৰা আছে এনে অনৈক্যৰ মাজত ঐক্য সংহিতি প্ৰতিষ্ঠাৰ বাবে জাগ্ৰত প্ৰহৰীৰ দৰে সৰ্বদা প্ৰস্তুত হৈ আছে তেওঁ এইটো বিচাৰে যে সকলো ধৰণৰ বিৰোধৰ মাজতো দেশৰ ঐক্য সংহতি বিৰাজ কৰক তাৰ কাৰণে কবিগৰাকী সদায় প্ৰস্তুত তাৰমানে ছাত্ৰ ছাত্ৰীসকল ইয়াৰ এই যিষাৰি কবিতা যে অনৈক্যৰ মাজত ঐক্য হৈ বিৰোধৰ মাজত সংহতি সম্ভাৱনা হৈ মই আছোঁ তাৰমানে কবিয়ে ইয়াৰ দ্বাৰা এইটো কথা আমাক বুজাব বিচাৰিছে যে চোৱা কবিয়ে নিজৰ যিখন নিজৰ দেশখন সোণালী কৰিবৰ কাৰণে সেউজ সোণালী তাৰমানে ইয়াত চোৱা সেউজ সোণালী মানে খেতি বাতি কৰাৰ কথা ইয়াত কোৱা নাই অ'কে বুজি পাবা এইটো কথা যে সেউজ সোণালী মানে দেশৰ উন্নতিৰ হকে কাম কৰাৰ কথা ইয়াত কোৱা হৈছে দেশখনৰ যি দেশখনৰ প্ৰগতিৰ কাৰণে কবিয়ে সদায় কাম কৰে ঠিক আছে দেশৰ প্ৰগতি দেশৰ মংগলৰ হকে তেওঁ সদায় কাম কৰে আৰু তেওঁ কৈছে যে কি তেওঁ প্ৰতিটো সন্ধিয়াই আৰু প্ৰতিটো ঋতুৱে কবিৰ দি যায় জীৱনৰ আশীৰ্বাদ অ'কে তাৰমানে ইয়াত আচলতে এই যিবিলাক ভাৱধাৰা ন মানে প্ৰতিটো সন্ধিয়াই নতুবা প্ৰতিটো পুৱাই দি যায় মোক অনাবিল আনন্দ ইয়াৰ দ্বাৰা আচলতে তেওঁৰ যি মনত দেশৰ প্ৰতি যি ভাৱ নিয়োজিত হৈ আছে সোমাই আছে সেই ভাৱধাৰা তেওঁ প্ৰকাশ কৰিছে শব্দৰ সহায়ত বুজি পাইছা আমাৰ অসমলৈ মন কৰা তুমি আমাৰ অসমত যদি তুমি মন কৰা তেনেহ'লে প্ৰত্যেকটো ডিষ্ট্ৰিক্টতে বহুত ডিফাৰেণ্ট টাইপৰ জনগোষ্ঠীৰ মানুহ আছে এতিয়া আমাৰ ঘৰৰ ওচৰতে মুছলিম সম্প্ৰদায়ৰ মানুহ আছে হিন্দু মানুহ আছে মিচিং আছে মানে ৰাভা আছে কছাৰী আছে চুতীয়া আছে দেউৰী মানে লটছ অফ জনগোষ্ঠী অ'কে এতিয়া আমি যিধৰণে মিলিজুলি বসবাস কৰি আছোঁ এতিয়া মোৰে বহুত মুছলিম ফ্ৰেণ্ড আছে অ'কে চ' সিহঁতৰ ঘৰলৈ মই যাওঁ খাওঁ মেলোঁ মই মানে আমাৰ মাজত কোনো ধৰণৰ ডিছক্ৰিমিনেশ্যন নাই আমাৰ মাজত কোনো ধৰণৰ ভেদাভেদ নাই গতিকে তোমালোকেও তেনেকুৱা হ'বলৈ চেষ্টা কৰা আৰু এই কবিতাটোৰ জৰিয়তে কবিয়েও আমাক এইটো কথাকে আমাক শিকাব বিচাৰিছে বুজি পাইছা অ'কে চ' এইবিলাকেই কথা আৰু তোমালোকে যদি ইয়াৰ ভিতৰত সোমাই যাওঁ বুলি ভাবিছা তেনেহ'লে ভালদৰে কবিতাটো পঢ়িবা আৰু মই তোমালোকৰ কুৱেশ্যন আনচাৰ ভিডিঅ' আপলোড কৰাৰ পাছত মই তোমালোকৰ যিকেইটা কবিতা মানৱ বন্দনা তাৰপিছত মোৰ দেশ জিকিৰ বৰগীত সকলোবিলাকৰ এটা এক্সপ্লেনেশ্যনৰ ভিডিঅ' আনিম গতিকে প্ৰশ্ন উত্তৰখিনি আগধৰি আপলোড কৰি লওঁ তাৰপিছত সেইবিলাক ভিডিঅ' মই আপলোড কৰি দিম তোমালোকে মোৰ চেনেলৰ প্লেলিষ্টখন চেক কৰিবা তাতে তোমালোকে প্ৰশ্ন উত্তৰখিনি পাই যাবা আৰু এই প্ৰশ্ন উত্তৰখিনি আমাক প্ৰস্তুত কৰি দিছে নীলোৎপল হাজৰিকা নামৰ এজন ল'ৰাই সেই ল'ৰাজনৰ ঘৰ হৈছে লখিমপুৰ জিলাত গতিকে নীলোৎপললৈ ইয়াৰ পৰাই বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ খনৰ প্ৰশ্ন মোৰ জীৱনৰ আহে আহে মোৰ যৌৱনৰ কুঁহে কুঁহে সেই সপোনৰ কদৰুল উত্তৰ লিখিবা উক্ত কবিতাফাঁকি আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত হীৰেণ ভট্টাচাৰ্যৰ দ্বাৰা ৰচিত মোৰ দেশ নামৰ কবিতাটিৰ পৰা তুলি দিয়া হৈছে কবিয়ে তেওঁৰ দেশৰ প্ৰতি থকা ভালপোৱা প্ৰকাশ কৰিবলৈ গৈ এই কথাফাঁকি অৱতাৰণা কৰিছে প্ৰেগাপ চেঞ্জ কৰি লিখিবা যে কবিয়ে নিজ জন্মভূমিৰ মংগল কামনা কৰে দেশৰ সৰ্বাংগীন মংগল ঐক্য আৰু সংহতিয়েই হৈছে তেওঁৰ একমাত্ৰ কাম্য তাৰমানে ইয়াত চোৱা মোৰ জীৱনৰ আহে আহে মোৰ জীৱনৰ কুঁহে কুঁহে সেই সপোনৰ কলৰুল তাৰমানে ইয়াত কবিয়ে কি বিচাৰে চোৱা কবিয়ে এজন ইণ্ডিভিজুৱেল হিচাপে এজন দেশপ্ৰেমী হিচাপে কি বিচাৰে তেওঁ বিচাৰে আমাৰ দেশৰ সৰ্বাংগীন বিকাশ মানে হৈছে সকলোৰে সম বিকাশ ঠিক আছে অ'কে সৰ্বাংগীন মংগল সকলোৰে সমমংগল অ'কে সকলোৰ মাজত ঐক্য আৰু সকলোৰ মাজত সংহতি স্থাপন কৰাই হৈছে কবিৰ একমাত্ৰ উদ্দেশ্য বুজি পাইছা আমাৰ অসমীয়া সমাজত হীৰেণ ভট্টাচাৰ্য হোমেন বৰগোহাঁই তাৰপৰা লক্ষ্মীনাথ বেজবৰুৱা বিষ্ণুপ্ৰসাদ ৰাভা ভূপেন হাজৰিকা যিসকল নেকি এনেকুৱা বিশিষ্ট ব্যক্তি আছে অখিল গগৈ এতিয়া এওঁলোকৰ যি ভাৱধাৰা এই ভাৱধাৰা মানে নেক্সট লেভেলৰ হয় মানে এলা পইচা মানুহে তেওঁলোকৰ ভাৱধাৰা বুজি নাপায় গতিকে তোমালোকে চেষ্টা কৰিবা তোমালোকে এতিয়া বহুত সৰু হৈ আছা ক্লাছ 9 পাইছাগৈ যদি তোমালোকে অলপ পঢ়া শুনা কৰা তেনেহ'লে তোমালোকে এজন ভাল ব্যক্তি হ'ব পাৰিবা খাই মেলি থকাটোৱে কেৱল মাত্ৰ জীৱন নহয় জীৱন লাইফ মিনছ আনৰ হকে কাম কৰা মই এতিয়া তোমালোকৰ কাৰণে ইউটিউবত এনেকুৱা ধৰণে ভিডিঅ' বনাওঁ মই কি পাওঁ মই কেৱল মাত্ৰ 2 টকা কিমান পইচা পাওঁ জানা মই পাৰ মান্থ মোলৈ 7,000-8,000 টকাতকৈ বেছি পইচা মোলৈ ইউটিউবৰ পৰা নাহে বাট তোমালোকক মই এনেকুৱা ধৰণে যে সহায় কৰি আছোঁ মই যদি বেলেগত কাম কৰিলোঁ হয় মই হয়তো 15,000-16,000-20,000 প্লাছ ইনকাম কৰিব পাৰিলোঁ হয় বাট মই তোমালোকক হেল্প কৰিছোঁ মই তোমালোকৰ সহায় কৰিছোঁ তোমালোকক অ'কে গতিকে মই মোৰ নিজৰ জীৱনটো তোমালোকৰ কাৰণে উৎসৰ্গা কৰিছোঁ মই মানে ছ'চিয়েল ৱৰ্ক কৰিছোঁ গম পাইছা এইটো এটা
ওৱান কাইণ্ড অফ ছ'চিয়েল ৱৰ্ক তোমালোকে এতিয়া মোৰ ভিডিঅ'বিলাক চাই যিবিলাক কথা শিকা আৰু মোক তোমালোকে যিধৰণে কমেণ্ট কৰি জনোৱা যে দাদা বহুত ভাল লাগে আপোনাৰ ভিডিঅ' দাদা আপুনি বনাই যাব দাদা আমি সদায় আছোঁ তোমাৰ লগত তোমালোকে যেতিয়া এনেকৈ কমেণ্ট কৰা ন তাৰ পৰা মই বুজি পাইছোঁ যে তোমালোকে যদি এইবিলাক কথা ক'ৰবাত এটা প্ৰাইভেট টিউশ্যনলৈ শিকিবলৈ যোৱা তেনেহ'লে তোমালোকৰ বহুত পইচা খৰচ হ'ব বিকজ তোমালোকে কিতাপৰ জ্ঞানখিনি পাবা কিন্তু প্ৰেক্টিকেল লাইফত তোমালোকে চলিবৰ কাৰণে তোমালোকৰ যিখিনি জ্ঞানৰ প্ৰয়োজন হ'ব যিখিনি নলেজৰ প্ৰয়োজন হ'ব সেই নলেজ কিন্তু তোমালোকে স্কুলত নোপোৱা বুজি পাইছা গতিকে সেয়াই মই নিজে যিমান দূৰ আৰু যিমান সম্ভৱ মই চেষ্টা কৰিছোঁ আৰু তোমালোকৰ যদি পৰিয়ালৰ কোনোবা ল'ৰা ছোৱালী যদি ফ্ৰেণ্ড চাৰ্কুলত বা ভণ্টি ভাইটিয়ে যদি পঢ়ি আছে তেওঁলোকক মোৰ ভিডিঅ'বিলাক দেখাবা মই ভাবোঁ তেওঁলোকৰ অলপ হ'লেও কিবা এটা উপকৃত হ'ব অ'কে চ' কবিয়ে ইয়াত কৈছে যে কি মোৰ জীৱনৰ আহে আহে মোৰ জীৱনৰ কুঁহে কুঁহে সেই সপোনৰ কলৰল ইয়াত সপোন মানে কি সপোন মানে হৈছে দেশৰ সৰ্বাংগীন বিকাশ মানে দেশৰ সৰ্বাংগীন মংগল ঐক্য সংহতি মানে কি সকলোৱে মিলিজুলি বসবাস কৰা বুজি পাইছা অ'কে সেইবাবে কবিয়ে জীৱনৰ প্ৰতিটো ক্ষণ দেশৰ মংগল আৰু উন্নতিৰ বাবে প্ৰয়োগ কৰিব বিচাৰে কবিয়ে ব্যক্তিগত চিন্তাৰ পৰিৱৰ্তে দেশ আৰু দেশৰ মানুহৰ বাবে চিন্তা কৰি মনত লাভ কৰে অসীম আনন্দ তেওঁৰ জীৱনৰ আহে আহে যৌৱনৰ কুঁহে কুঁহে দেশৰ কল্যাণৰ সপোন উন্মন্না কৰি তুলিছে এই সপোনবোৰ বাস্তৱিত কৰিবলৈ তেওঁ কাম কৰি যায় কবিৰ বাবে একমাত্ৰ সুখৰ ঠাই হ'ল তেওঁৰ একমাত্ৰ নিজৰ দেশ স্বদেশ প্ৰেমে তেওঁক দিছে জীৱনৰ নতুন অৰ্থ সেয়েহে কবিয়ে নিজৰ দেশ আৰু দেশবাসীৰ প্ৰতি কাম কৰি যাবলৈ অংগীকাৰ কৰিছে অ'কে চ' এইখিনি আছিল তোমালোকৰ প্ৰশ্নৰ উত্তৰ আৰু যদি আমি এই প্ৰশ্নটোৰ আমি গভীৰলৈ সোমাই যাবলৈ বিচাৰোঁ তেনেহ'লে মই তোমালোকক অলপ আগতে যিখিনি কথা ক'লোঁ সেই কথাখিনিকে তোমালোকক ইয়াত কৈছে আৰু আন বেছি ইয়াত একো কথা নাই ঠিক আছে মানে আচলতে কবিতাটোত দেশপ্ৰেম অন্তৰ্নিহিত হৈ আছে আৰু কবিৰ মতে চোৱা ইয়াত যিটো সপোনৰ কথা কৈছে সপোনটো কি বুলি ক'লোঁ সপোনটো হৈছে দেশৰ জনসাধাৰণৰ প্ৰতি মানে দেশৰ মংগল কৰা দেশৰ সৰ্বাংগীন বিকাশ কৰা বুজি পাইছা গতিকে আৰু তেওঁৰ যিবিলাক সপোন তেওঁ ৰাইজৰ হকে নতুবা দেশৰ হকে তেওঁ জনসাধাৰণৰ হকে দেশৰ উন্নতিৰ হকে কাম কৰি যোৱা যিবিলাক সপোন সেই সপোনবিলাক তেওঁ বাস্তৱ কৰিবৰ কাৰণে তেওঁ কি কৰিছে সদায় কাম কৰিছে আৰু স্বদেশ প্ৰেমে দেশখনক ভাল পোৱা যি অনুভূতি সেই অনুভূতিয়ে তেওঁক জীৱনৰ এটা নতুন অৰ্থ হীৰেণ ভট্টাচাৰ্যক মানে কবিক প্ৰদান কৰিছে বুজি পাইছা সেয়েহে কবিয়ে নিজৰ দেশ আৰু দেশবাসীৰ প্ৰতি কাম কৰি যাবলৈ অংগীকাৰ কৰিছে মানে তেওঁ আৰম্ভ কৰিছে তেওঁ কাম কৰিছে দেশৰ প্ৰতি বুজি পাইছা কাৰণ দেশ প্ৰেম ন নিজৰ দেশক ভাল পোৱা যি অনুভৱ আৱেগ নেক্সট লেভেলৰ হয় ছাত্ৰ ছাত্ৰীসকল এইখিনি আছিল তোমালোকৰ মোৰ দেশ নামৰ যিটো পয়েমটোৰ কমপ্লিট প্ৰশ্নৰ উত্তৰ আৰু মই ভাবোঁ তোমালোকে প্ৰশ্নৰ উত্তৰখিনি ভাল পালা তোমালোকৰ মনত ৰ'ল আৰু তোমালোকে বুজিও পালা ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো যদি ভাল পালা এটা লাইক কৰি দিবলৈ নাপাহৰিবা আৰু মোৰ চেনেলত যদি প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা মই মোৰ চেনেলত তোমালোকৰ ক্লাছ 9ৰ যিমানকেইটা ছাবজেক্ট আছে অসমীয়া ইংৰাজী হিষ্ট্ৰী পলিটিকেল ছায়েন্স ছ'চিয়েল ছায়েন্স জিঅ'গ্ৰাফী মেথছ হিন্দী যিমানকেইটা ছাবজেক্ট আছে গোটেইসমূহ ছাবজেক্টৰ ভিডিঅ' আনি থাকোঁ গতিকে তোমালোকে যদি ইণ্টাৰেষ্টেড হয় পঢ়িবৰ কাৰণে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখাবা আৰু ছাত্ৰ ছাত্ৰীসকল তোমালোকে যদি ক্লাছ 9 অসমীয়া কিতাপখনৰ যিসমূহ প্ৰশ্নৰ উত্তৰ সেই প্ৰশ্নৰ উত্তৰখিনি যদি এটা PDF ফৰ্মেট ডাউনলোড কৰিবলৈ বিচৰা তেনেহ'লে কেৱল মাত্ৰ 120 rupees পে' কৰি তোমালোকে PDF ফৰ্মেট এটা ডাউনলোড কৰিবলৈ সক্ষম হ'বা আৰু তাৰ লিংক ভিডিঅ'টোৰ তলৰ ডেছক্ৰিপশ্যনত দিয়া আছে গতিকে ইয়াৰ সন্দৰ্ভত যদি তোমালোকে অধিক জানিব বিচৰা তেনেহ'লে মোৰ লগত হোৱাটছএপত কথা পাতিব পাৰা নতুবা ভিডিঅ'টোৰ তলৰ ডেছক্ৰিপশ্যনত ক্লিক কৰি ডাইৰেক্টলি PDF ফাইলটো ডাউনলোড কৰিবলৈ পাৰিবা অ'কে চ' থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ'